Hi everyone, নমস্কাৰ কালাচন চালে স্বাগতম আশা কৰো সকলো ভালে আছে আজিৰ মোৰ মেকআপ টিউটোৰিয়েলটো দীপিকা পাডুকোনৰ এই মেকআপ লুকটোৰ ইনস্পায়াৰ্ড নিউড শিমাৰী আই মেকআপৰ সৈতে এটা সিম্পল সাটল লুক যোনটো আপুনি যিকোনো কালচাৰাল ফাংচন বা বিয়ালৈ যাওঁতেও কৰিব পাৰে ইয়াতে সববোৰ কালাৰে খুব সফটলি এপ্লাই কৰা হৈছে সো যিসকলে খুব বেছি মেকআপ কৰিবলৈ ভাল নাপায় তেওঁলোকে এনেকুৱা ধৰণৰ লুক এটা কৰিব পাৰে সো আহক লুকটো কেনেকৈ কৰে চাওঁ Face wash কৰাৰ পিছত মুখত মই ফাৰ্স্ট Mamaearthৰ ৰাইস ময়শ্চাৰাইজাৰটো লগাইছো আপুনি নিজৰ স্কিনৰ বাবে সুটেবল যিকোনো ময়শ্চাৰাইজাৰ লগাব পাৰে ইয়াতে মই প্ৰাইমাৰ হিচাপে Swiss Beautyৰ ইলুমিনেটিং প্ৰাইমাৰটো লগাইছো এইটো লগোৱাৰ পিছত স্কিনখন অলপ শাইন কৰিব কিয়নো দীপিকা পাডুকোনৰ যোনটো মেকআপ তাত তাই মুখখন বিৰাট ধুনীয়াকৈ শাইন কৰিছে প্ৰাইমাৰটো মই কেৱল মুখৰ চেণ্টাৰ লগাইছো কাৰণ সেইখিনি জেগাতে মোৰ পোৰ্স বিলাক ভিজিবল হৈ থাকে আৰু প্ৰাইমাৰটো লগালে মোৰ পোৰ্স বিলাক অলপমান কমকে ভিজিবল হ'ব ফ্ললেছ লুক এটা আহিব ফাউণ্ডেশ্যনৰ বাবে মই e.l.fৰ Satin ফাউণ্ডেশ্যনটো লগাইছো এইটো Satin ফিনিশ দিয়ে মানে একদম জুই শাইন কৰি থকা ফিনিশো নহয় আৰু খুব ড্ৰাইও নহয় মাজতে আৰু এইটো ফাউণ্ডেশ্যন গৰম ঠাণ্ডা যিকোনো সময়তে লগাব পাৰি কাৰণ গৰমত লগালেও অইলি নেদেখায় বা ঠাণ্ডাত লগালেও খুব বেছি ড্ৰাই নেদেখায় আৰু এই ফাউণ্ডেশ্যনটোৱে মিডিয়াম কভাৰেজ দিয়ে আজিৰ লুকটোৰ কাৰণে মোক মিডিয়াম কভাৰেজে লাগে দীপিকাৰ মেকআপ লুকটো দেখি এনেকুৱা লাগা নাই যে খুব বেছি ফুল কভাৰেজ ফাউণ্ডেশ্যন লগাইছে স্কিনখন মানে দেখা পাই থকাৰ নিচিনা লাইট মেকআপ কৰাৰ নিচিনা লাগিছে সো মই তেনেকৈ কৰিছো ব্ৰনছনৰ স্পঞ্জ এডালৰ সহায়ত ফাউণ্ডেশ্যনখিনি খুব ভালকৈ সময় লৈ পেলাই ব্লেন্ড কৰি লৈছো যাতে স্কিনৰ ওপৰত ফাউণ্ডেশ্যনৰ লেয়াৰ এটা থকা যেন নালাগে স্কিনৰ নিচিনাই ফিল হয় মেকআপটো চকুৰ চাৰিফালৰ যোনবোৰ ডাৰ্ক এৰিয়াজ আছে বা নাকৰ সাইডত হওক বা মুখৰ সাইডত হওক যোনবোৰ ডাৰ্ক এৰিয়াজ আমাৰ সাধাৰণতে থাকে সেইবোৰ হাইড কৰিবৰ কাৰণে আপুনি Corrector কনসিলাৰ এটা ইউজ কৰিব পাৰে ইয়াতে মই ইনসাইডৰ Beige কালাৰৰ Corrector এটা ইউজ কৰিছো Corrector যদি নলগায় কনসিলাৰো লগাব পাৰে কিন্তু কনসিলাৰটো আপুনি অলপ পিচি কালাৰৰ ল'ব যাতে ডাৰ্ক এৰিয়াজ বিলাক ভালকৈ হাইড হৈ যায় উঠৰ চাৰিফালে ব্লেন্ড কৰোতে অলপ ভালকৈ ব্লেন্ড কৰিব ব্ৰাশেৰে ব্লেন্ড কৰিব যাতে ফাইন লাইনছ বিলাক যে আছে উঠৰ চাৰিফালে তাত প্ৰডাক্ট বিলাক ঘুমাই ৰৈ না যায় তাতে Then মই আৰু এটা কনসিলাৰ ইউজ কৰিম আৰু এটো কনসিলাৰ লগোৱাৰ পাৰপাসটো হৈছে যে মই মোৰ মুখৰ চেন্টাৰ এৰিয়া বিলাক অলপমান ব্ৰাইট দেখুৱাটো বিচাৰিছো আৰু দীপিকাৰ মেকআপ লুকটো তেনেকুৱাই লাগিছে যে তাই চেন্টাৰ এৰিয়াখিনি বিশেষকৈ আন্ডাৰ আইৰ এৰিয়াখিনি অলপমান ব্ৰাইট দেখাইছে সো সেই লুকটোৱে মই এচিভ কৰিবৰ কাৰণে এই কনসিলাৰটো লগাইছো এনেকুৱা ব্ৰাইটনিং কনসিলাৰ আপুনি যদি নিবিচাৰে নলগাবও পাৰে কিন্তু লগালে লুকটো আৰু বেছি ভাল দেখায় সো মেকআপ বেসটো ক্ৰিয়েট কৰোতে আপুনি সদায় তিনটা বস্তু ইউজ কৰিব লাগে এটা হৈছে ফাউণ্ডেশ্যন দেন যদি আপোনাৰ ডাৰ্ক সাৰ্কেল আছে তেন্তে Corrector এটা ইউজ কৰিব আৰু যদি নাই তেন্তে ইউজ নকৰিলেও হ'ল Corrector দেন তাৰ ওপৰত আপুনি কনসিলাৰ ইউজ কৰি মেকআপৰ বেসটো ধুনীয়াকৈ ক্ৰিয়েট কৰি ল'ব পাৰে সকলোবোৰ ক্ৰীম প্ৰডাক্ট ইউজ কৰি হৈ যোৱাৰ পিছত ক্ৰীমখিনি সেট কৰিব লাগে এটা পাউডাৰ লৈ ইয়াতে মই এটা ট্ৰান্সলুচেন্ট পাউডাৰ ইউজ কৰিছো সুগাৰৰ এইটো ট্ৰান্সলুচেন্ট পাউডাৰ মানে ইয়াতে কোনো কালাৰ নাথাকে হোৱাইট দেখাত ট্ৰান্সপাৰেন্ট হয় এইটো লগালে মুখত বেলেগকৈ আৰু কভাৰেজ এড নহয় যি আপুনি অলৰেডি লগাইছে সেইখিনি ভালকৈ সেট হৈ যায় তাৰ পিছত মই সদায় দৰে Swiss Beautyৰ আইব্ৰাও ওয়্যাক্সৰ সহায়ত আইব্ৰাওখিনি শেপ দি ললো ওয়্যাক্স লগালে আইব্ৰাওখিনি অলপ মোটাও দেখায় মোৰ নিচিনা পাতল আইব্ৰাউজ যাৰ আছে তেওঁলোকে এনেকুৱা ধৰণৰ ওয়্যাক্স ইউজ কৰি আইব্ৰাওখিনি অলপমান হেভি আৰু ডাৰ্ক দেখুৱাব পাৰে এতিয়া আই মেকআপৰ ফালে যাওঁ আৰু দীপিকাৰ নিচিনা শিমাৰী ব্ৰঞ্জি আই মেকআপটো কৰিবৰ কাৰণে মই ৰিমেলৰ ব্ৰাউন শিমাৰী পেন্সিলডাল ইউজ কৰিছো এই পেন্সিলডাল বিৰাট ভাল মানে পিগমেন্টেড হয় ৱাটাৰপ্ৰুফ হয় স্মাজ নহয় লগতে কালাৰ পে অফটো খুব ধুনীয়া হয় মানে স্মুথকে এপ্লাই হয় স্মাজ কৰিব পাৰি লগে লগে যদি স্মাজ কৰিব বিচাৰিছে আইশ্যাডোৰ নিচিনাকে স্মাজ কৰিব পাৰি কিন্তু এবাৰ সেট হৈ যোৱাৰ পিছত আৰু একদম লৰচৰ নহয় মানে স্মাজ নহয় আৰু সো লং লাষ্টিংও হ'ব
আৰু যিসকলে আইশ্বেডো বেছি ইউজ কৰিব নিবিচাৰে, কুইকলি মেকআপ কৰিব বিচাৰে, তেওঁলোকে এনেকুৱা ধৰণৰ পেঞ্চিল দুডালমান ৰাখিলেই ধুনীয়া আই মেকআপ কৰি ল'ব পাৰে। পেঞ্চিলডালেৰে মই গোটেই আইলিডখনতে আঁকি ল'লোঁ আৰু একেবাৰে ওপৰ ফালে ব্ৰাছ এডালৰ সহায়ত অলপমান স্মাৰ্জ কৰি দিছোঁ যাতে হাৰ্শ লাইন নাথাকে। তেনেকৈ লোৱাৰ লেছ লাইনতো মই পেঞ্চিলডালেৰে আঁকি লৈছোঁ। এতিয়া অলপ কমকৈ আঁকিছোঁ, পিছত মই এই লাইনডাল আৰু চেক কৰিম, আৰু বহল কৰিম। নেক্সট মেকআপ ৰেভলিউশ্যনৰ চ'ফেক্স পেলেটৰ পৰা এই দুটা শ্বেড মিক্স কৰি মই ট্ৰানজিশ্যন শ্বেড হিচাপে এপ্লাই কৰিছোঁ মোৰ ক্ৰিজ লাইনডালৰ ওপৰত। আই মেকআপত যেতিয়া আপুনি ডাৰ্ক শ্বেড এটা এপ্লাই কৰে, কেৱল শ্বেডটো এপ্লাই কৰি পেলাই এৰি নিদিব। সদায় সেইটো অকণমান লাইটৰ ফাললৈ লৈ যাবলৈ, মানে ডিফিউজ কৰিবলৈ ট্ৰাই কৰিব বেলেগ শ্বেডৰ সহায়ত। তেতিয়া খুব ধুনীয়া ব্লেণ্ডেড আই মেকআপ লুক এটা আহে। ইয়াতে দীপিকাৰ আই মেকআপটো যিহেতু অৰেঞ্জ ট্ৰানজিশ্যন শ্বেড এটা এপ্লাই কৰিছে, চ' তেনেকৈ মই ইয়াতো অৰেঞ্জ শ্বেডটো এপ্লাই কৰিছোঁ আৰু মোটা ফ্লাফি ব্ৰাছ এডালৰ সহায়ত যিমান ছফ্টলি পাৰি সিমান ছফ্টলি মই ডিফিউজ কৰি লৈছোঁ শ্বেডটো। এতিয়া মই লোৱাৰ লেছ লাইনত অলপ ডাঠকৈ কাজল এপ্লাই কৰিলোঁ আৰু আপাৰ লেছ লাইনত আইলাইনাৰ এপ্লাই নকৰি ব্লেক আইশ্বেডো এটা এপ্লাই কৰিছোঁ আৰু ব্লেক আইশ্বেডোটো এপ্লাই কৰি পেলাই অলপমান স্মাৰ্জ কৰি দিছোঁ। যেনেকৈ মানে দীপিকাৰ লুকটো আছে তেনেকৈ ট্ৰাই কৰিছোঁ কৰিবলৈ। আইলাইনাৰ যদি আঁকিব বিচাৰিছে তেনে ডিফাইন লুক এটা আহে, মানে খুব শ্বাৰ্প লুক এটা আহে। আৰু যদি আপুনি স্মকি কৰিব বিচাৰিছে তেন্তে আইলাইনাৰৰ ঠাইত ব্লেক আইশ্বেডো এপ্লাই কৰিব পাৰে। লোৱাৰ লেছ লাইনৰ কাজলখিনি ডিফিউজ কৰিবলৈ অৰেঞ্জ শ্বেডটো মই তলতো লগাই লৈছোঁ। চ' মোৰ আই মেকআপটো এতিয়া কমপ্লিট হৈ গ'ল, কাৰণ একদম চিম্পল আই মেকআপ আছিলে। এতিয়া জাষ্ট মাস্কাৰা এপ্লাই কৰিছোঁ। মই চুগাৰ পপৰ এইটো মাস্কাৰা লৈছোঁ আইলেছেছখিনি অলপমান ছেপাৰেট দেখাবৰ কাৰণে, কিন্তু এই মাস্কাৰাটো লেন্থেনিঙৰ কাৰণে বৰ এটা ভাল নহয়। চ' মই চুগাৰৰে আৰু এটা মাস্কাৰা লৈছোঁ যোনটোৱে মোৰ আইলেছেছখিনি অলপমান দীঘল কৰাত সহায় কৰিব। নাও ইয়াৰে এটা মাস্কাৰাও ৱাটাৰপ্ৰুফ নাছিলে, কিন্তু গৰমৰ দিনত মই আপোনালোকক ছাজেষ্ট কৰিম যে ৱাটাৰপ্ৰুফ মাস্কাৰা ইউজ কৰিব। এতিয়া মই পেকৰ আইব্ৰাউ ক্ৰীমটোৰ সহায়ত আইব্ৰাউজখিনি অলপমান ভালকৈ আঁকি ল'লোঁ, মানে ডাঠ কৰি ল'লোঁ। আইব্ৰাউ হেয়াৰৰ মাজত য'ত খালী জেগা আছিলে তাত আইব্ৰাউ ক্ৰীমটোৰ সহায়ত ব্ৰাউ হেয়াৰৰ নিচিনাকৈ আঁকিব ট্ৰাই কৰিছোঁ যাতে নেচাৰেল লুক এটা আহে আৰু মোৰ আইব্ৰাউখিনিও অলপমান বুচি দেখায়। দেন আগতে মই যোনটো কাৰেক্টাৰ ইউজ কৰিছিলোঁ ইনচাইড কছমেটিক্সৰে, সেই কাৰেক্টাৰটো এডাল সৰু মিহি ব্ৰাছত লগাই পেলাই আইব্ৰাউ ছাইজবিলাক অলপমান ক্লিন কৰি লৈছোঁ। তেতিয়া আইব্ৰাউখিনি আৰু বেছি শ্বাৰ্প দেখায়, শ্বেপটো ভালকৈ ওলাই পৰে। ইয়াৰে দীপিকা পাডুকোনৰ যোনটো মেকআপ লুক তাত ব্ৰঞ্জাৰ বহুত ভালকৈ এপ্লাই কৰা হৈছে, মানে মষ্টলি ব্ৰঞ্জাৰে এপ্লাই কৰা হৈছে। চ' ইয়াতে মই ৱাৰ্ম টোনৰ ব্ৰঞ্জাৰ এটা মোৰ মুখত খুব ভালকৈ এপ্লাই কৰি লৈছোঁ আৰু নৰ্মেলি যেনেকৈ মই লগাওঁ তাতকৈ অলপমান বেছিকৈ লগাইছোঁ যাতে ব্ৰঞ্জি লুক এটা আহে। ব্ৰঞ্জাৰটো সদায় ফ'ৰহেডত, চিকবনৰ তলত আৰু জ লাইনত লগায় আৰু নোজ কণ্টৰিঙৰ কাৰণেও লগাব পাৰে। নোজ কণ্টৰিঙৰ কাৰণে মই ইয়াতে আঙুলিৰে ব্ৰঞ্জাৰখিনি এপ্লাই কৰিছোঁ, যিহেতু আঙুলিৰে লগালে খুব শ্বাৰ্প কণ্টৰিং এটা আহে। আৰু দীপিকাৰ নাকটো আমি সকলোৱে জানো, তাইৰ নাকটো একদম ষ্ট্ৰং, শ্বাৰ্প, দীঘল আৰু জোঙা। চ' তেনেকুৱা কৰিবৰ কাৰণে মই আঙুলিৰে এপ্লাই কৰিলোঁ। দীপিকাৰ এই মেকআপ লুকটোত ব্লাছটো খুব বেছি ডাৰ্ক কালাৰৰ ব্লাছ বা ব্ৰাইট কালাৰৰ ব্লাছ লগোৱা নাই। চ' ইয়াতে মই নিউডিছ পিংক কালাৰৰ ব্লাছ এটা লগাইছোঁ চুগাৰৰ। চিকবনৰ ওপৰৰ গোটেই জেগাখিনিতে মই খুব ভালকৈ ফুল্লি ব্লাছটো এপ্লাই কৰিছোঁ, যাতে কিবা এটা যে কালাৰ লগাইছোঁ সেইটো এটলিষ্ট ধৰা পৰে। তাৰপিছত মই চুগাৰৰ হাইলাইটাৰটো এপ্লাই কৰিছোঁ। এই হাইলাইটাৰটো বিৰাট মাইল্ড, মানে একদম লাইট শ্বিন এটা দিয়ে স্কিনৰ, মানে স্কিনখন গ্ল' কৰাৰ নিচিনা লাগে। হাইলাইটাৰ পাৰ্টিকলছ ইয়াত নাইকিয়া, চ' লগাবলৈ ভাল হয় চিম্পল মেকআপৰ কাৰণে। নাকটো জোঙা দেখাবলৈ নোজ টিপতো আপুনি এনেকৈ হাইলাইটাৰ লগাব।
দেন লিপ কালাৰৰ কাৰণে দীপিকাই লগাইছে অৰেঞ্জ কালাৰ লিপষ্টিক ময়ো তেনেকৈ লৰিয়েলৰ অৰেঞ্জ কালাৰ লিপষ্টিক এটা লগাইছোঁ আৰু দীপিকাৰ যোনটো লিপ কালাৰ সেইটো খুব লাইট যেন লাগিছে চ' এই কালাৰটো অলপমান লাইট কৰিবৰ কাৰণে মই গোটেই ওঠত অপেককৈ লগোৱা নাই আঙুলিৰে বা ব্ৰাছেৰে স্মাৰ্জ কৰি লগাইছোঁ যাতে লিপষ্টিকৰ শ্বেডটো অলপমান লাইটৰ ফালে গুচি যায় নাও ফাইনেল লুকটো আপুনি অলৰেডি দেখিলেই জাষ্ট মই আপোনালোকক টিউটৰিয়েলটো শ্বেয়াৰ কৰিলোঁ কমেণ্টত জনাব যে লুকটো দীপিকাৰ নিচিনা হৈছেনে নাই চ' টিউটৰিয়েলটো চাই যদি ভাল পালে লাইক এটা নিশ্চয় কৰিব লগতে ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আগৰ ভিডিঅ'বোৰ চাবৰ বাবে এই লিংকবোৰত ক্লিক কৰিব পাৰে নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই